নমস্কাৰ বন্ধুসকল, বিভিন্ন অসুবিধাৰ বাবে মই কেইদিনমান ভিডিঅ' দিব পৰা নাছিলোঁ, তাৰ বাবে মই সকলোৰে ওচৰত ক্ষমা বিচাৰিছোঁ। আজি পুনৰ বহুদিন বিৰতিৰ পাছত এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোক সকলোৱে আদৰি ল'ব। ভিডিঅ' স্ক্ৰীণত দেখিছে, যদি এক্স প্লাছ ওৱান বাই এক্স ইজ ইকুৱেল টু ৰুট থ্ৰী হয়, তেন্তে এক্স টু দি পাৱাৰ 18, এক্স টু দি পাৱাৰ 12, এক্স টু দি পাৱাৰ 6 প্লাছ ওৱানৰ মান কি হ'ব। তেনেকৈ মই কেইটামান অংক আনিম ফ্ৰাজি এলজেব্ৰাৰ, এইটো এটা দেখিছে। এনেকুৱা অংকবোৰ আহিলে মই খুব সহজতে দেখিয়েই কেনেকৈ কৰিব পাৰি দেখাম। এনেকুৱা যদি অংক আহে, বিভিন্ন পৰীক্ষাত প্ৰায় আহি থকা দেখা যায়, এনেকুৱা অংক আহিলে আমি গম পাব লাগিব এনেকুৱা ধৰণৰ অংকবিলাকৰ উত্তৰ মাত্ৰ দুটাই থাকে, হয় শূন্য হ'ব নহ'লে এক হ'ব উত্তৰটো। এতিয়া শূন্য আৰু এক হোৱাৰ উপায়টো আমি কেনেকৈ চাম দেখাইছোঁ। যদি আমি যিকেইটা সংখ্যা থাকে যাৰ মান উলিয়াবলৈ দিয়ে, সেইকেইটাক আমি জোৰা লগাম, জোৰ বনাম। জোৰ বনালে যদি জোৰ ওলাই যায় তেতিয়াহ'লে উত্তৰটো জিৰ' হ'ব। ইয়াত দেখাইছোঁ এইটো আৰু এইটো এযোৰ হ'ল, তেনেকৈ এইটো আৰু এইটো এযোৰ হ'ল, এযোৰ জোৰ জোৰকৈ হোৱাৰ কাৰণে ইয়াৰ আনচাৰটো হ'ব জিৰ'। বাকীকেইটা চাবলৈ আমাৰ প্ৰয়োজন নাই, খুব সহজতে কৈছোঁ জিৰ' হ'ব। তেনেকৈ পিছৰটো অংক দেখাইছোঁ, জোৰ কৰিলে এযোৰ, দুযোৰ, তিনিযোৰ, একেটা বাকী থাকিলে তেতিয়া ইয়াৰ আনচাৰ হ'ব এক। আৰু এটা দেখাইছোঁ, এইটো এক্স প্লাছ ওৱান বাই এক্স হোল স্কোৱাৰ সমান তিনি হ'লে ইয়াৰ মান সুধিছে। বহুত ডাঙৰ ডাঙৰ সংখ্যা দিছোঁ, এক্সৰ ওপৰত 206, 290, 84 এনেকৈ দিছোঁ। জোৰ কৰিলে এযোৰ, দুযোৰ, তিনিযোৰ, চাৰিযোৰ, জোৰকৈ মিলি গ'ল, ইয়াৰ আনচাৰটো হ'ব জিৰ'। এতিয়া কিয় হৈছে, জিৰ' বা ওৱান কিয় হয় তাক দেখাব খুজিছোঁ মই। কনচেপ্টলৈ অহাৰ আগতে এটা বস্তু দেখুৱাইছোঁ, যদি এ প্লাছ ওৱান বাই এৰ মান ধৰি লৈছোঁ এক্স হয়, তেন্তে এ কিউব প্লাছ ওৱান বাই এ কিউবৰ মান হ'ব এক্স কিউব মাইনাছ 3x। কৈছোঁ যিটো মান দিয়া থাকিব তাক কিউব কৰি মাইনাছ 3 লগত সেই সংখ্যাটোকে। ইয়াত দেখাইছোঁ এক্স আছিলে, এক্সৰ কিউব কৰিছোঁ, লগতে 3 লগত এক্স পূৰণ কৰিছোঁ। তাৰমানে যদি এ প্লাছ ওৱান বাই এৰ মানটো 2 হয়, তেতিয়া এ কিউব প্লাছ ওৱান বাই এ কিউবৰ মান হ'ব 2 কিউব, যিটো সংখ্যা দিয়াহেঁতে তাক কিউব কৰিম, মাইনাছ 3 পূৰণ সেই সংখ্যাটো। 2 কিউব মানে 2 পূৰণ 2 পূৰণ 2 মানে 8 হ'ব, বিয়োগ 3 পূৰণ 2 6 হ'ব, তেতিয়া উত্তৰটো ওলাব 2। সেইটো কিয় কৈছোঁ গম পাব, এ কিউব প্লাছ ওৱান বাই এ কিউবৰ মান তেতিয়া 2 ওলাব। যদি এ প্লাছ ওৱান বাই এৰ মানটো 2 হয়, তেতিয়াহ'লে এ কিউব প্লাছ ওৱান কিউব মানটো 2 ওলালে। কিন্তু যদি এইটো 3 থাকিলেহেঁতেন, যদি এ কিউব এ প্লাছ ওৱান বাই এৰ মান 3 থাকিলেহেঁতেন, তেতিয়াহ'লে এ কিউব প্লাছ ওৱান বাই এ কিউবৰ মান হ'লহেঁতেন 3 কিউব মাইনাছ 3×3। 3 কিউব মানে 3 পূৰণ 3 পূৰণ 3 27 হ'ব, 27 বিয়োগ 3×3 হ'ব 9, তেতিয়া আনচাৰটো 18 হ'লহেঁতেন। আগতো একেটা সংখ্যা ওলাই কাৰণে মই বেলেগ এটা কৰি দেখাই দিছোঁ। প্ৰথম অংকটোত আছিলে এক্স প্লাছ ওৱান বাই এক্সৰ মান ৰুট 3, তেতিয়াহ'লে এক্স কিউব প্লাছ ওৱান বাই এক্স কিউবৰ মান হ'ব, কৈছিলোঁ যিটো মান থাকে তাক কিউব কৰিম, মাইনাছ 3 লগত সেই সংখ্যাটো ইনটু কৰিম। ৰুট 3 3টা, ৰুট 3 পূৰণ ৰুট 3 পূৰণ ৰুট 3, ৰুট 3 লগত ৰুট 3 পূৰণ কৰিলে 3 হয় জানিব লাগিব, 3 লগত ৰুট 3 থাকিলে এইটো হ'ব, মানে ৰুট 3 হোল কিউব মানে আনচাৰটো হ'ব 3 ৰুট 3 মাইনাছ 3×ৰুট 3 মানেও 3 ৰুট 3, 3 ৰুট 3 পৰা 3 ৰুট 3 বিয়োগ কৰিলে আনচাৰটো হ'ব 0, মানে আমি গম পালোঁ এক্স কিউব প্লাছ ওৱান বাই এক্স কিউবৰ মানটো 0। এক্স কিউব
plus 1 by x cube 1 to 0 এতিয়া আমি প্রথম অংকটোৰ কাৰণে কৈছো প্রথম অংকটো দেখিছো 18 আছে 12 আছে 6 আছে গটিকে আতৰকে হৰু ঘাটটো 6 6 লৈ নিবলৈ যত্ন কৰো x cube নাপাতি পেলাই আমি x to the power 6 ৰ মানটো লৈ যত্ন কৰো তেতিয়া হলে আমি কি কৰিব লাগিব x cube এটো দেখাইছো x cube plus 1 by x cube of 1 to my window less x cube of height jadi ami x 6 kuibola gya hoy tetia hole ami yar logot x cube puron kuibola laibo tetia x to the power 6 hobo x cube puron koile yar logot tolo pichot jitu sankha ase tar logot x cube puron kuibola laibo etu hol x cube into x cube mane x to the power 6 plus x cube is equal to 1 থাকিলে is equal to 0 গটিকে x cube ৰ মানটো হলগে plus 1 আছিলে সমান চিহ্ন ইফাল নিলো minus 1 হল x to the power 6 মানটো minus 1 আৰু এটা কথা গম পাব লাগিব minus 1 ৰ ওপৰত যদি যুগ্ম সংখ্যা থাকে তেতিয়া হলে উত্তৰটো 1 হয় আৰু minus 1 ৰ ওপৰত যদি অযুগ্ম সংখ্যা থাকে তেতিয়া হলে উত্তৰটো minus 1 হ'ব এতিয়া এটো দেখাইছো x to the power 6 ৰ মানটো minus 1 এতিয়া আমি অংকটো কৈছো আমি পালো x to the power 6 ৰ মানটো minus 1 গটিকে আমি এই গুটি সংখ্যা গিতা x to the power 6 লৈ যাও দেখাই দিছো দেই কেনেকৈ কৈছো x to the power 6 x to the power 6 plus 1 18 আছে 18 হবলে হলে ওপৰ 3 লাগিব 6 3 গুণ 18 12 হবলে হলে হি 2 লাগিব 6 2 গুণ 12 এটো x to the power 6 আছে এতিয়া x to the power 6 ৰ মানটো minus 1 পাইছিলু এটো minus 1 x to the power 6 ৰ মানটো minus 1 অকলে থাকিব এটো plus 1 এতিয়া কোন সময় আগতে কৈছিলু minus 1 ওপৰ 3 অযুগ্ম সংখ্যা গতিকে আনসারটো হ'ব minus 1 plus माइनस 1 पर जुग्म संख्या 2 टू गतिके प्लस 1 हो प्लस से माइनस 1 प्लस 1 माइनस 1 प्लस 1 कट खले माइनस 1 प्लस 1 कट खले उत्तर टू होलगे 0 अखनी मेथड टू कइसिलु जे जुर कइम ए जुर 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 होले आंसर टू 0 लाबो कांसेप्ट टू एतु एबार 2 नंबर अंक टुले आहिसु দুই নম্বৰ অংকটো আছিলে a plus 1 by a whole square is equal to 3 গৰিকে ইফালে যদি আমি স্কোৱাৰটো উঠাই দিও 1 by a হ'ব এফালে √3 হ'ব একে ধৰণে যদি এটো হয় a plus 1 by a হয় তেতিয়াহে a cube plus 1 by a cube ৰ মান হ'ব যিটো মান দিয়া আছে সেটো কিউব কৰি 3 ৰ লগত সেটোকে পূৰণ কৰিম এতিয়া আগতে দেখাইছিলো √3 কিউব মানে 3 √3 3 √3 आंसर तो होलगे 0 a क्यूब प्लस 1 बाय a क्यूब ৰ মানটো 0 ওলালে এতিয়া আমি a টু দি পাৱাৰ 6 কৰিবলে হলে দুইটা সংখ্যাৰ লগতে a क्यूब পূৰণ কৰিম তেতিয়া এফালে হলগে a টু দি পাৱাৰ 6 এফালে হলগে a কিউব কাখা 1 ইকুৱেল টু 0 মানে a টু দি পাৱাৰ 6 ইকুৱেল টু -1 এতিয়া আমাৰ অংকটো উলিয়াবলৈ দিছিলে এটো এ টু দি পাৱাৰ 72 66 54 36 24 এ টু দি পাৱাৰ 6 সব 6 ভাগিব এটো দেখাইছো এ টু দি পাৱাৰ 6 12 6 12 72 পিছৰটো হ'ব এ টু দি পাৱাৰ 6 66 আছে 11 তাৰ পিছৰটো এ টু দি পাৱাৰ 6 9 6 9 গুণ 54 তাৰপিছৰটো a to the power 6 বাহিৰত হ'ব 6 তাৰপিছৰটো a to the power 6 বাহিৰত হ'ব 4 6 6 গুণ 24 তাৰপিছত a to the power 6 অকলে প্লাস 1 এৰে মান বহাইছো মাইনাস 1 12 টা মাইনাস 1 11 টা মাইনাস 1 9 টা মাইনাস 1 6 টা माइनस वन सारी टा माइनस वन अकॉल ये दिवस एक से प्लस वन ऐतिया बारो जुग्मो संख्या दूरे होन जाए गोटी के तो हुबो प्लस वन ये तो अजुग्मो संख्या गोटी के तो हुबो माइनस वन ये तो अजुग्मो संख्या
এটো হ'ব মাইনাছ ওৱান, এইটো যুগ্ম সংখ্যা এইটো হ'ব প্লাছ ওৱান, এইটো যুগ্ম সংখ্যা এইটো প্লাছ ওৱান, এইটো অকলে আছে মাইনাছ ওৱান হ'ব, আৰু লাষ্টত প্লাছ ওৱান, প্লাছ ওৱান মাইনাছ ওৱান, প্লাছ ওৱান মাইনাছ ওৱান, প্লাছ ওৱান মাইনাছ ওৱান কাটিলোঁ, উত্তৰটো হ'লগৈ এক। এইটো এক প্ৰথমতেই দেখাইছিলোঁ, যোৰ কৰিলেও এক ওলাব, ইয়াত এযোৰ দুযোৰ তিনিযোৰ, যোৰ নোহোৱাৰ কাৰণে উত্তৰটো এক হয় বুলি কৈছিলোঁ, যোৰ নহ'লে আৰু যোৰ হ'লে শূন্য হয়। ভিডিঅ'টো ইমানতে সামৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে মোৰ নতুন যিসকল দৰ্শকে মোৰ ভিডিঅ'টো চাইছে তেওঁলোকক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ।